নমস্কাৰ, মই নমিতা চহৰীয়া। বহুদিনৰ বিৰতিত স্বৰচিত কবিতা এটি পাঠ কৰিবলৈ ওলাইছোঁ। তোমাক মোৰ পৰা পৃথক কৰিব নোৱাৰোঁ, তোমাক মোৰ পৰা পৃথক কৰিব নোৱাৰোঁ। জীৱন আৰু মৃত্যুৰ গান পান কৰি অস্থিৰ পৃথিৱীৰ যন্ত্ৰণাৰ সৈতে মিছাতে পানীৰঙী ছবি আঁকো। তথাপি মৃত্যু হ'ব নোৱাৰোঁ, স্মৃতি বিস্মৃতিৰ টোপোলা সামৰি তোমাৰ অৱস্থিতিৰ সন্ধান কৰোঁ। মই জি উঠোঁ, মোৰ ভিতৰত জি উঠে নদী, পাহাৰ, গছ, শিল। প্ৰাচীন কাহিনীৰ পমখেদি সাৱটো ৰাধাৰ দৰেই বিষণ্ণতা। যুগৰ পৰা যুগ ফেৰি আৰোহণ কৰিব বিচাৰোঁ অপ্ৰাপ্তিৰ পৰা প্ৰাপ্তিৰ শিখৰ। বুজি উঠোঁ, য'ত তুমি থাকা তাত জীৱন থাকে, য'ত তুমি নাই তাত ময়ো নাই, একো নাই।